নমস্কাৰ বন্ধু বান্ধৱীসকল, পৰাগ এণ্ড অংকিতা লেটছ গ্ৰ' টুগেডাৰ আমাৰ এই চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। দি ফ্লাইং সিখ নামে জনাজাত মিলখা সিঙে আমাৰ অসমৰ প্ৰসিদ্ধ ক্ৰীড়াবিদ ভোগেশ্বৰ বৰুৱাদেৱক অভিৰুচি দিৱসক কেন্দ্ৰ কৰি এক ধুনীয়া মনত সাজ বহোৱা কথা কৈ গৈছিল। এই কথাষাৰনো কি আছিল আৰু অভিৰুচি ক্ৰীড়া দিৱসৰ বিষয়ে সবিশেষ জানিবলৈ আমাৰ এই ভিডিঅ'টো শেষলৈকে চাই থাকক। আমাৰ ভাৰতৰ স্বাধীনতাৰ ঠিক 13 বছৰ পিছত মানে 60 দশকত আমাৰ ভাৰতে বহুত সমস্যাৰ মাজেৰে পাৰ হ'বলগীয়া হৈছিল। দৰিদ্ৰতাই ভাৰতক আগুৰি ধৰিছিল। তেনে সময়তে আমাৰ অসমৰ স্পৰ্টছ কাৰিকুলাম মানে ক্ৰীড়াৰ ক্ষেত্ৰত ইনফ্ৰাষ্ট্ৰাকচাৰ মানে আন্তঃগাঁথনি নাছিল বুলিয়েই ক'ব পাৰি। খেল মানে ক্ৰীড়াক নিজৰ জীৱনৰ লক্ষ্য হিচাপে বাছনি কৰি ল'বলৈ সকলোৱে ভয় কৰিছিল। ঠিক তেনে সময়তে আমাৰ অসমৰ পুত্ৰ ভোগেশ্বৰ বৰুৱাদেৱে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কেইবাখনো দৌৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি বিভিন্ন পদক লাভ কৰি ভাৰতৰ লগতে অসমলৈও গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছিল। 1940 চনৰ 3 ছেপ্টেম্বৰ তাৰিখে আমাৰ অসমৰ এগৰাকী প্ৰসিদ্ধ ক্ৰীড়াবিদৰ জন্ম হয় শিৱসাগৰ জিলাৰ জয়সাগৰৰ ওচৰৰ সুন্দৰপুৰত। বৰুৱাদেৱে জীৱনৰ কৈশোৰকালটো শিৱসাগৰতে কটায় আৰু তেওঁ প্ৰথমতে ফুটবল খেল খেলি যথেষ্ট ভাল পাইছিল আৰু ফুটবলৰ লগতে দৌৰ সাঁতোৰ আদি খেলো খেলিছিল আৰু এনেকৈয়ে জীৱনৰ 20টা বছৰ বৰুৱাদেৱে শিৱসাগৰতে কটায়। ইয়াৰে পিছত 1960 চনত বৰুৱাদেৱে ভাৰতীয় প্ৰতিৰক্ষা বাহিনী মানে ইণ্ডিয়ান ডিফেন্স ফ'ৰ্চৰ EMA বিভাগত যোগদান কৰে। EMA মানে হ'ল দি কৰ্পছ অফ ইলেক্ট্ৰনিক্স এণ্ড মেকানিকেল ইঞ্জিনিয়াৰ্ছ আৰু এই বিভাগটো ভাৰতীয় সেনাবাহিনীৰ অস্ত্ৰ আৰু সঁজুলিৰ লগত জড়িত। এই বিভাগত যোগদান কৰাৰ পিছৰে পৰা বৰুৱাদেৱৰ জীৱনৰ গতিপথ ক্ৰমান্বয়ে সলনি হ'বলৈ আৰম্ভ কৰে আৰু তেওঁ ফুটবলৰ পৰিৱৰ্তে দৌৰ খেলতে বিশেষকৈ মনোনিৱেশ কৰিবলৈ আৰম্ভ কৰে। প্ৰতিৰক্ষা বাহিনীৰে বিভিন্ন সৰু সুৰা দৌৰ প্ৰতিযোগিতাত সফলতাৰ পিছত 1963 চনত ভোগেশ্বৰ বৰুৱাদেৱে নতুন দিল্লীত অনুষ্ঠিত হোৱা অল ইণ্ডিয়া অপেন এথলেটিক্স মিট ৰিলেত পোন প্ৰথমবাৰৰ বাবে নেশ্যনেল মানে ৰাষ্ট্ৰীয় স্তৰত অংশগ্ৰহণ কৰে আৰু জীৱনৰ প্ৰথমটো ৰাষ্ট্ৰীয় স্তৰৰ প্ৰতিযোগিতাত সোণৰ পদক জিকিবলৈ সক্ষম হয়। এই জয়ৰ পিছত তেওঁ আৰু পিছলৈ ঘূৰি চাব লগা নহ'ল। ইয়াৰ পিছত তেওঁ 1964 চনত শ্ৰীলংকাত অনুষ্ঠিত হোৱা অপেন এথলেটিক্সত 400 মিটাৰ আৰু 800 মিটাৰ দৌৰত সোণৰ পদক জিকিবলৈ সক্ষম হয়। একে বছৰতে চণ্ডীগড়ত অনুষ্ঠিত হোৱা নেশ্যনেল এথলেটিক কম্পিটিশ্যনতো তেওঁ ভাগ লয়। ইয়াৰে পিছত 1965 চনত বেংগালোৰত অনুষ্ঠিত হোৱা নেশ্যনেল এথলেটিক কম্পিটিশ্যনত তেওঁ সোণৰ পদক অৰ্জন কৰাই নহয়, মাত্ৰ 1:49.9 ছেকেণ্ডত দৌৰ শেষ কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত এক নতুন ৰেকৰ্ড সৃষ্টি কৰিবলৈও সক্ষম হয়। আৰু এনেদৰেই ৰাষ্ট্ৰীয় পৰ্যায়ত এথলেটিক্স কেৰিয়াৰ আৰম্ভ কৰা বৰুৱাদেৱে খেলপথাৰত ভৰি দিয়াৰ মাত্ৰ 2 বছৰ পিছতে 1986 চনত বেংককত হোৱা 5ম এছিয়ান গেমছত মাত্ৰ 1:49.4 ছেকেণ্ডতে 800 মিটাৰ দৌৰ শেষ কৰি গোটেই এছিয়াৰ ভিতৰতে এক অভিলেখ সৃষ্টি কৰে আৰু সোণৰ পদক অৰ্জন কৰে। আৰু ইয়াৰে পিছতে ভোগেশ্বৰ বৰুৱাদেৱ হৈ পৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সোণৰ পদক অৰ্জন কৰা প্ৰথমজন অসমীয়া। আৰু 1967 চনত আমাৰ ভাৰত চৰকাৰে ক্ৰীড়াৰ ক্ষেত্ৰত আগবঢ়োৱা বিভিন্ন অৱদান আৰু বিভিন্ন ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কৰা অভিলেখৰ কাৰণে ভোগেশ্বৰ বৰুৱাদেৱক ভাৰতৰ সৰ্বোচ্চ ক্ৰীড়াৰ বঁটা অৰ্জুন বঁটা প্ৰদান কৰে। আৰু ইয়াৰে পিছতে ভোগেশ্বৰ বৰুৱাদেৱ হৈ পৰে অৰ্জুন বঁটা লাভ কৰা প্ৰথমজন অসমীয়া। 80 দশকত অসমৰ ক্ৰীড়া জগতৰ লগত জড়িত অভিৰুচি বুলি এখন অসমীয়া আলোচনী আছিল। এই আলোচনীখনৰ স্বত্বাধিকাৰী বলেন চক্ৰৱৰ্তীয়ে ভোগেশ্বৰ বৰুৱাদেৱৰ এই বৰ্ণিলময় স্মৃতি চিৰকালৰ বাবে জীয়াই ৰাখিবলৈ তেওঁৰ জন্মদিনটো মানে 3 ছেপ্টেম্বৰ তাৰিখটো 1984 চনৰ পৰা অভিৰুচি ক্ৰীড়া দিৱস হিচাপে উদযাপন কৰা আৰম্ভ কৰে। আৰু এয়াই আছিল অভিৰুচি ক্ৰীড়া দিৱসৰ আৰম্ভণিৰ ইতিহাস। আৰু ইয়াৰে পিছৰে পৰা অসম চৰকাৰে আৰু সমগ্ৰ অসমবাসীয়ে অৰ্জুন বঁটা বিজয়ী ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মদিন 3 ছেপ্টেম্বৰ তাৰিখটো প্ৰতি বছৰে অভিৰুচি ক্ৰীড়া দিৱস হিচাপে উদযাপন কৰি আহিছে। 2021 চনত আমাৰ অসম চৰকাৰে এই 3 ছেপ্টেম্বৰ তাৰিখটো অভিৰুচি ক্ৰীড়া দিৱসৰ সলনি অসমৰ ৰাজ্যিক ক্ৰীড়া দিৱস হিচাপে ঘোষণা কৰে। আৰু এটা কথা উল্লেখনীয় যে আমাৰ অসমে ভাৰতৰ ভিতৰত একমাত্ৰ ৰাজ্য য'ত এজন জীৱিত ক্ৰীড়াবিদৰ জন্মদিনত ক্ৰীড়া দিৱস পালন কৰে। আৰু এই অভিৰুচি দিৱসক কেন্দ্ৰ কৰিয়ে আমাৰ ভাৰতৰ প্ৰসিদ্ধ ক্ৰীড়াবিদ দি ফ্লাইং সিখ মিলখা সিঙে এবাৰ ভোগেশ্বৰ বৰুৱাদেৱক প্ৰশংসা কৰি কৈছিল যে মোকতো সকলোৱে ফ্লাইং সিখ বুলি জানে, কিন্তু মোৰ সন্দেহ যে মোৰ জন্মদিনটো কিজানি ওচৰ চুবুৰীয়াও নাজানে। কিন্তু ইয়াৰ বিপৰীতে তোমাৰ জন্মদিনটো তোমাৰ ৰাজ্যত ক্ৰীড়া দিৱস হিচাপে পালন কৰে, সেয়েহে তুমি বৰ ভাগ্যৱান। এনেদৰেই 3 ছেপ্টেম্বৰৰ দিনটো আমাৰ অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন বিদ্যালয় আৰু মহাবিদ্যালয়কে ধৰি বিভিন্ন ক্ৰীড়াবিদসকলে অভিৰুচি ক্ৰীড়া দিৱস মানে ৰাজ্যিক ক্ৰীড়া দিৱস হিচাপে উদযাপন কৰি আহিছে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ। আপোনালোকৰ সহায় আৰু আশীৰ্বাদে আমাক আগুৱাই যোৱাত যথেষ্ট সহায় কৰে আৰু এক নতুন ভিডিঅ' বনাবলৈ অনুপ্ৰাণিত কৰে।
যিসকল বন্ধু বান্ধৱীয়ে আমাৰ ভিডিঅ'বোৰ চাই কিন্তু সাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰি দিয়ে যেন আৰু এই ভিডিঅ'টো ভাল লাগিলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিব জয় আই অসম